ভগৱা শ্ৰীদেৱায় কৃষ্ণ পৰম কৃপাৰো বাপাই সমস্ত আমি জয়জয় আপোনাৰ খবৰ চৰণক সেৱা জনাইছোঁ যে আজি ভাগৱত পাঠ আৰু আলোচনাৰ যি বিষয় সেই বিষয় আগবঢ়াইছোঁ আপোনালোকলৈ যে বিষয় হৈছে একাদশ কন্ধ শ্ৰীকৃষ্ণ উদ্ধৱ সংবাদ দৈৱকী নন্দন কৃষ্ণদেউৰ যেতিয়া লীলা শেষ হ'ল লীলাৰ অন্তত তেওঁ বৈকুণ্ঠলৈ যাত্ৰা কৰাৰ মানস কৰিলে আৰু সেই সময়ত তেওঁৰ একান্ত ভকত উধৱক লগ হৈছিল আৰু ভকত ভগৱন্তৰ সংযোগে ভক্তি তত্ত্বৰ এটা জ্ঞান এই কাহিনীৰ যোগেদি আগবঢ়াইছে আৰু তাকেই আজি আমি আলোচনাৰ কাৰণে আগবঢ়োৱা হৈছে গতিকে ভগৱন্ত আৰু ভকতৰ মাজৰ যি কথোপকথন তাৰ যোগেদি আমি কি পাব পাৰোঁ আমি অকণমান আলোচনা কৰিম কৃষ্ণ হে ৰামনি গদতে সুখ কথা অনন্তৰে শুনানৃপৰি পৰম ভকত উধ বে বুজিলা কৃষ্ণ কৃষ্ণ ৰসবে ইংগিত দেখিবি মংগল আকুলিলনে মাধৱৰ ভক্তিক কুল সংহৰিবা বৈকুণ্ঠে চলিবা এৰী আদাৰ কাৰিয়ে ৰজা পৰিচিতৰ আগত যে কৃষ্ণ বৈকুণ্ঠপায়নৰ সম্পৰ্কত বা তেওঁৰ একান্ত ভকত উধৱৰ লগত যি কথোপকথন এই কথা সুন্দৰভাৱে শুকমনিয়ে পৰিখিতৰ আগত কৈছে যে পৰম ভকত উধবে বুজিলা কৃষ্ণৰ শৱে ইংগিত যে ভগৱন্তৰ একান্ত ভকত যে উধে কৃষ্ণৰ যি ইংগিত বা কৃষ্ণ যে বৈকুণ্ঠলৈ গতি কৰিব এই ইংগিতটো যে উদ্ধৱ ভকতে স্বভাৱতে জানিব পাৰিছে যে জনাৰ কাৰণবিলাক হ'ল দেখি বিমংগল আকলিলা মনে মাধৱৰ ভক্তি কাজ কুল সংঘৰি বা বৈকুণ্ঠে চলিবা এৰিয়া দ্বাৰকা ৰাজহ যে অমংগল সূচক কিছুমান কাৰ্যই ইংগিত দিছে আৰু যে কুলটো নিজৰ যিটো কুল যদু কুল সংঘৰি যে কৃষ্ণ বৈকুণ্ঠে যাব এই কথা ভকত উদৱে সুন্দৰকৈ বুজি পাইছে আৰু এই ইংগিত বুজি পোৱাৰ লগে লগে উৎসৱৰ এটা শোকাকুল অৱস্থা মনলৈ আহিছে আৰু এই কথা শুকমনিয়ে পৰিষিতৰ আগত কৈছে যে পৰিশিতৰ আগত কিয় ক'ব লগা হ'ল এইটোৱে আমাৰ গ্ৰহণীয় কথা যে কৃষ্ণ যে বৈকুণ্ঠলৈ যাব এই কথাখিনি শুকমুনিয়ে পৰিশিতক কিয় ক'ব লগা হ'ল যে আচলতে যে কৃষ্ণৰ সমস্ত জন্মৰ পৰা বৈকুণ্ঠপ্ৰায়ণৰ সময়লৈকে যিমানখিনি লীলা এই লীলাখিনিৰ কথা যেতিয়া কৈ অন্ত হ'ল আৰু তেতিয়াই অনুভৱ কৰিব পাৰিছে যে লীলা যেতিয়া নাই কাৰ্য যেতিয়া নাই প্ৰভু ভগৱন্ত বৈকুণ্ঠলৈ যাব বা বৈকুণ্ঠগামী হ'ব কিন্তু যে এটা আধ্যাত্মিকতা এইখিনিতে সোমাই আছে আমি সেইটো অনুভৱ কৰিব লাগিব সদায় যে সগুণ আৰু নিৰ্গুণ দুটা মাৰ্গ আছে যে সগুণ অৱস্থাত সগুণ ৰূপত সমস্ত লীলা শেষ কৰিলে এতিয়া আৰু লীলা নাই গতিকে এতিয়া যিটো অৱস্থালৈ ৰূপান্তৰ হ'ব এই অৱস্থাটোৱেই হ'ল বৈকুণ্ঠপায়ন আৰু সেই অৱস্থাটোৱেই হ'ল নিৰ্গুণ গতিকে আমিও ঠিক তেনেকৈ আমিও গুণৰ পৰা অতিক্ৰমী আমি নিৰ্গুণ প্ৰাপ্তি অৱস্থা আমাৰো মনত আহিব লাগিব গতিকে সেইকাৰণে বৰগীতটো কৈছে তুমি প্ৰভু নিৰ্গুণ গুণৰ সীমা নাই নিৰ্গুণ হও জীৱ সুহি গুণ গায় গতিকে আমি যেতিয়ালৈকে নিৰ্গুণত স্থিত হ'ব নোৱাৰিম তেতিয়ালৈকে আমাৰ জীৱৰ বা আমাৰ আত্মাৰ কেতিয়াও মুক্তি বা কল্যাণ নহব সেই এতিয়া কৃষ্ণর যেতিয়া সমস্ত লীলা শেষ হল আর যেতিয়া বৈকুণ্ঠল যার মানস করেছে আর সেই পরিবেশ উধবে সুন্দরক অনুভব পারিছে। পারি কৃষ্ণর সান্নিধ্য কারণে কৃষ্ণর ওরই যাত্ৰা কৰিছে হা কৃষ্ণ স্বামী বুলন্তে লোত কয়নৰ পৰা পৰে শৰীৰত সুখে অগনি উধাই মনে মহামৰে মৰি এতে যি আন নিশ্বাস চাপি লন্ত পাখ সন্তাপে আকুল ভাব বিৰল থানত পৰিপ্ৰণামিলা ইয়ে শিৰে পৰশী আপ কৃষ্ণ যেতিয়া বৈকুণ্ঠলৈ যোৱাৰ মানস কৰিলে সেই অৱস্থা যেতিয়া উদ্ধৱে অনুভৱ কৰিলে আৰু কৃষ্ণৰ সমীপত উধৱ প্ৰভু উদ্ধৱ মহন্ত কাষত থিয় হ'ল আৰু দুখ মনে তেজয়া নিশ্বাস চাপিলন্তপাস সন্তাপে আকুল ভাৱ গতিকে তেওঁ অতি শোকাকুলভাৱেই প্ৰভু ভগৱন্তৰ কাষত থিয় হৈছে আৰু কৃষ্ণৰ বিয়োগে অগ্নি অন্তৰ্গতে হৃদয় দগধ কৰে শোকে মকমকি কৰন্তে কন্দন নয় নৰনিৰ ঝৰে গতিকে শোকাকুল অৱস্থাৰে উদ্ধৱ মহন্ত কৃষ্ণৰ কাষত সন্মুখ হৈছে আৰু কৃষ্ণৰ লগত নিশ্চয় কথোপকথন হ'ব গতিকে এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ মাত্ৰ যে আমি কথাবিলাক যে ভাগৱতৰ মাহ শাস্ত্ৰৰ যিবিলাক জ্ঞান আমি বাস্তৱিকতাৰে আমি ইয়াৰ একো তাত্তিক ৰহস্য উদঘাটন কৰিব নোৱাৰোঁ সেইকাৰণে আমাক অকণমান আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন আছে বুলি বোধ কৰোঁ যে আধ্যাত্মিকতাৰে যদি আমি চাওঁ তেতিয়াহ'লে উধৱ আৰু কৃষ্ণৰ যিটো সংযোগ বা উধৱ আৰু কৃষ্ণৰ যিটো সংবাদ কথোপকথন যে এই সংযোগ দুটা কাৰ মাজত হৈছে আমি সেইটোহে বিশ্লেষণ কৰিব লাগিব ৰূপক দৃষ্টিভংগীৰে সুন্দৰকৈ যে পৰমাত্মাৰ এটা ৰূপ আৰু ভকত উধৱৰ এটা ৰূপ সুন্দৰকৈ সজায় এটা কাহিনী সুন্দৰভাৱে দিছে গতিকে এই তত্ত্ব দুটা আমি আধ্যাত্মিকতাৰে আমাৰ এখন জগতত আমি অনুভৱ কৰিব লাগিব যে পৰমাত্মা ৰূপক পৰমাত্মা ৰূপ অৰ্থাৎ দৈৱকী নন্দন কৃষ্ণদেৱ আৰু আত্মাৰ ৰূপত ভকত উদ্ধৱ গতিকে আত্মা পৰমাত্মা মিলনেই হ'ল মুক্তি সেইকাৰণে এতিয়া ৰূপক কাহিনীৰে আমাক এই জ্ঞানটো দিছে যে আত্মা পৰমাত্মাৰ যিটো কথোপকথন গতিকে আধ্যাত্মিকতাৰে বৈকুণ্ঠ পায়ন যিটো শব্দ বা তাৰ যিটো অৰ্থ আমি আধ্যাত্মিকতাৰে যে তাক অনুভৱ কৰিব লাগিব যে শগুণৰ পৰা নিৰ্গুণ প্ৰাপ্তি এটা অৱস্থা গতিকে এই অৱস্থাটোৱেই হ'ল বৈকুণ্ঠ অতিকে নিৰ্গুণত্বত স্থিত হোৱাটোৱেই হ'ল আপোনাৰ মুক্তি আৰু আত্মা পৰমাত্মাৰ সংযোগ বা মিলন হে তেজিয়ানী চাপিলন্ত পাশ সন্তাপে আকুল ভৰল থানতো পৰি প্ৰণামিলা সিৰে পৰশী আপ তেজীয়া নিশ্বাস চাপিলন্ত পাখ সন্তাপে আকুল ভাও যে অতি শোকাকুলিত ভাৱেৰে অতি দুখেৰে যে কৃষ্ণৰ শিৰে পৰহিয়া পাওঁ যে কৃষ্ণৰ চৰণত তেওঁ সেৱা সহকাৰে প্ৰণিপাত জনাইছে যে কৃষ্ণৰ বিয়োগে অগ্নি অন্তৰ্গতে নয়নৰ নীৰ ঝৰে গতিকে যে তেওঁ কান্দি কান্দি দৈৱকী নন্দন কৃষ্ণদেউ দুখান ঈশ্বৰণত সেৱা জনাইছে এই কটে আশী মুখমচিপাছে উঠিলা নমায়মা কৰি কীৰ্তাঞ্জলি বুলিব লাগিলা অশোকে গদ গদ মা বংশকৰ এৰী ভূমি তুমি যাই বাহা জানিলো আমি ঋষিষা পবাপ ব্যৰ্থনো কৰিলা এই যিহেতু জগত স্বামী এইবুলি কান্দি কান্দি আপোনাৰ ভকত উদ্ধৱ মহন্তই কৃষ্ণৰ চৰণত নিবেদন জনাইছে যে সেই প্ৰভু যে তুমি বংশক শেষ কৰি তুমি বৈকুণ্ঠলৈ যাবলৈ সাজু হ'লা আমি জানিছোঁ যে তাৰ লগতে ঋষি সাপ বাপ ব্যৰ্থ নকৰিবা যিহেতু নকৰিলা যিহেতু জগতৰ স্বামী তুমি জগতৰ স্বামী হৈও তুমি জগতৰ অধিকাৰী হৈও তুমি যে ঋষি সাপ ব্যৰ্থ নকৰিলা তোমাৰো চৰণো নেদেখি ক্ষণকো থাকিব নোৱাৰোঁ হৰি তুমি এৰিলাটো চাৰি প্ৰাণ প্ৰভু অৱশ্যকে যাই বুক মৰি হে প্ৰভু তোমাৰ চৰণ নেদেখিলে তোমাক নেদেখিলে মই ক্ষণতেকো থাকিব নোৱাৰোঁ তুমি এৰিলাতো চাৰি প্ৰাণ প্ৰভু অৱশ্যকে যাব মৰি গতিকে তুমি যেতিয়া এৰি গুচি যাবা তেতিয়া ময়ো এই ধৰাধামত আৰু জীয়াই থাকিব নোৱাৰিম এ তুমি তপূৰ্ণ তুমি বি নেখুই ন দেখো ইটো ত্ৰিজগত কাপোৰ নককৰো চৰণত ধৰো এলৈও ক মোক লগ তোমাৰ অচৰণ পংকজ পুজিবে কতোপুই নে পাইলো লাগ জগ নকৰা অনাথ ভকতক তুমি এই ভাৱৰাজিৰে যিয়ে কাপুণ্যক কৰো চৰণতো ধৰোঁ লৈ ক মোক লগত এই যিটো ভাৱ কৃষ্ণবিহীন যিটো অৱস্থাৰে যিটো ভাৱ প্ৰদৰ্শন কৰিছে যিয়ে তোমাৰ চৰণ পংকজ পুঁজিৱে কতো পুণ্য পাইলো লাইভ যে কত কোটি কোটি জন্মৰ পুণ্যৰ ফলে তোমাৰ চৰণ সেৱা কৰিবলৈ পাইছিলোঁ তোমাক লগ পাইছিলোঁ বাপ জগন্নাথ নকৰা অনাথ ভকতক তুমি ত্যাগ সেই প্ৰভু কোটি কোটি জন্মৰ সাধনাৰ যোগেদি তোমাৰ দুখন চৰণ সেৱা কৰিবলৈ পাইছিলোঁ আজি তুমি মোক এই আশাৰ পৰা বঞ্চিত নকৰিবা গতিকে এই যিটো আপোনাৰ দুখময়ী যিটো ভাৱ নিবেদন কৰিছে কৃষ্ণৰ চৰণত ইয়াৰ যোগেদি আমি ৰূপক কাহিনীৰে সুন্দৰকৈ বুজিছোঁ যে উধৱে ভগৱন্ত বৈকুণ্ঠগামী হোৱাৰ পাছত উধৱ কেনেকৈ থাকিব এই ভাৱটো কান্দি কান্দি বিনিময় কৰিছে আমি বুজিছোঁ কিন্তু এই ভাবটোর যোগেদি আমি কি অনুভৱ কৰিব পাৰোঁ আমাৰ নিতান্তই প্ৰয়োজন আছে তাত গতিকে আমি ভাবোঁ যে যাসরো দাস টান দাসরূপ যিটো ভাবনা অৰ্থাৎ যাক দাস্য ভক্তি কোৱা হৈছে গতিকে এই দাস্যতটা এই দাস্য ভাবনার যিটো ভক্তি এই ভক্তিৰ আধাৰত এটা বস্তুৱেই ইংগিত দিছে মাত্ৰ যে তুমিহে সত্য এই হ'লে জগত মিছা গতিকে তুমি বিহীন মোৰ অত্যন্ত নাই এই ভাৱটো বিনিময় কৰিছে ভকত উদ্ধৱে এৰাম সম্যকে অমৃত তোমাৰ চৰিত্ৰ শুনে মাত্ৰ যিটো নৰে আয়া প্ৰেম ভাৱো নেৰটো জোপাও বিষয়ক উপৰি হে ভজনে স্নানকোপ প্ৰস্থানে সদা সেৱা কৰোঁ আমি তোমাক নেদেখি হেৰাখি প্ৰা ন প্ৰভু কিমতে বৰ্তীবু স্বামী সমকে অমৃত তোমাৰ চৰিত্ৰ হে প্ৰভু তোমাৰ চৰিত্ৰ তোমাৰ গুঞ্জশ তোমাৰ লীলা যে শুনে মাত্ৰ যিটো নৰে যিজনে শুনে পায়া প্ৰেমভাৱ নেৰৈ তজুপাৱ বিষয়কো পৰিহৰে গতিকে বিষয় অৰ্থাৎ মায়া যে দেহৰ যি মায়া ভোগবাদ মনৰ যিটো অৱস্থা গতিকে তোমাক পাই থাকিলে যে বিষয়ৰ মোহৰ পৰা মনটো সদায় আঁতৰি তোমাৰ চৰণতে থাকে গতিকে তুমি যেতিয়া গুচি যাবা তেতিয়া মোৰ কি অৱস্থা হ'ব অৰ্থাৎ মোৰ মনে কি কৰিব এই ভাৱটোৰ বিনিময় কৰিছে ভকত উদ্ধৱে গতিকে শয়নে ভোজনে স্নানে গোপ্পস্থানে সদা সেৱা কৰোঁ আমি গতিকে তোমাক উঠোঁতে বহোঁতে খাওঁতে শুওঁতে সমস্ত ক্ষেত্ৰতে তোমাকেই সেৱা কৰি থাকোঁ তোমাক নেদেখি আশী প্ৰাণ প্ৰভু কিমতে বৰ্তি বুজোৱা আমি গতিকে তুমি বিহীন হ'লে আমি কেনেকৈ জীয়াই থাকিম প্ৰভু এই বুলি ভাৱ বিনিময় কৰিছে একান্ত ভকত উদ্ধৱে যি কি নহওক যে আমি অৰ্থাৎ কৃষ্ণ আৰু উদ্ধৱ সংবাদৰ এই দুটি পদৰ অকণমান আলোচনা আগবঢ়াই আমি আজিৰ এই আলোচনাৰ বিষয় ইমানতে সামৰিছোঁ আৰু শতঃ শস্ত্ৰ অপৰাধৰ ক্ষমা বিচাৰি আপোনাৰ খবৰ চৰণত মানে সেৱা জনাইছোঁ কৃষ্ণ